আজি যোৱা এমাহ আগতো এবাৰ কৰিছিলোঁ বা বাৰে বাৰে আমি কৰি আছোঁ যদিও মানে আমি সুফল পোৱা নাই কিন্তু কেনেকুৱা হয় আমি আহি পেলাই কৰোঁ তাৰে পিছমূৰত আকৌ মানে তেওঁলোকে সেই ফুটপাথ মানে বন্ধ কৰি দিয়ে কিন্তু এইবাৰ আমি জিলা প্ৰশাসনৰ লগতে লগ হৈ পেলাই আমি এটাই কথা লৈছোঁ যে ফুটপাথটো যেতিয়া ব্লক হৈ থাকিব তেতিয়া আমাৰ মানুহৰ যিটো আহ যাহ কৰা ব্যৱস্থা সেই ব্যৱস্থাটো মানে নলবাৰীৰ কাৰণে একেবাৰে কঠিন হৈ পৰিছে আমি দেখা পাওঁ যে বাটা চকৰ পৰা যদি আমি থানা চকলৈকে যাব লাগে এই অৱস্থাটোত পাৰ্কিঙৰ অভাৱ আদি কৰি মানুহবিলাক ফুটপাথ গোটেই ব্লক গতিকে আজি আমি গোটেইবিলাক লগ হৈ একত্ৰিত হৈ পেলাই আমি এই ফুটপাথটো ক্লিয়াৰ কৰাৰ ব্যৱস্থা কৰিম হয় আজিৰ পৰা যদি আমি এনেকৈ কোৱা গৈছে যে যদি নেক্সট আৰু তেওঁলোকে এনেকুৱা হয় তেতিয়া আমি জৰিমনাৰ ব্যৱস্থা কৰিছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।